হাই গাইজ, আপোনালোক সকলোলৈ প্ৰথমতে মই দশমীৰ বহুত বহুত শুভেচ্ছা জাচিলোঁ আৰু মোৰ চেনেলটোলৈ সকলোকে স্বাগতম জনালোঁ। আজি মই আপোনালোকলৈ আগবঢ়ালোঁ গুজিয়া ৰেচিপি এটা। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু ভিডিঅ'টো শেষলৈকে চাব। তেনেহ'লে পলম নকৰি বলক এতিয়া পাকঘৰলৈ যাওঁ। এই বাতিটোৰে মই দুবাতি ময়দা লৈছোঁ, এবাতি লৈছোঁ ৰুকি লোৱা নাৰিকল, চুজি আধা কাপ লৈছোঁ, চেনি আধা কাপ, এইখন চামুচেৰে লৈছোঁ দুচামুচ পাউডাৰ গাখীৰ, দুচামুচ ৰিফাইণ্ড তেল, দুখিলা তেজপাত, লগতে লৈছোঁ কাজু কিচমিচ আৰু আলমণ্ড মিহি মিহিকৈ কাটি। ৰিফাইণ্ড তেলখিনি ময়দাত দি ল'লোঁ আৰু ভালকৈ এনেদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই অলপ অলপকৈ পানী দি ময়দাখিনি ভালকৈ মঠি ল'ম। এয়া চাওক, অলপ অলপকৈ পানী দি ভালকৈ মই ময়দাখিনি মঠি লৈছোঁ। এনেদৰে খুব বেছি টানো হ'ব নালাগিব আৰু একেবাৰে ঢিলাও হ'ব নালাগিব, তেনেকুৱাকৈ ডোটো বনাই ল'ম। ডোটো মোৰ প্ৰায় ৰেডি হৈ গৈছে। এনেকুৱাকৈ ডোটো মই বনাই ল'লোঁ। এতিয়া ঢাকনি লগাই ৰাখি দিম আৰু গুজিয়াৰ পুৰটো বনাই ল'ম। পেনখন গৰম কৰি লৈ প্ৰথমতে মই চুজিখিনি ভাজি ল'ম। এনেদৰে চুজিৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'লেই হ'ব। এয়া মোৰ চুজিখিনি ভজা হৈ গৈছে, এতিয়া মই নমাই ল'ম। আৰু এই একেখন পেনতে এতিয়া ঘি এচামুচ দি ল'ম আৰু ৰুকি লোৱা নাৰিকলখিনি দি ভালকৈ ভাজি ল'ম। গেছৰ ফ্লেম মই ল'ত ৰাখিছোঁ এতিয়া, নাৰিকল যিহেতু সোনকালে লাগি যায়। নাৰিকলখিনি প্ৰায় আধামান ভজা হোৱাৰ পিছত এতিয়া মই তেজপাত দুখিলাৰ সৈতে মিহিকৈ কাটি লোৱা আলমণ্ড কিচমিচ আৰু কাজুখিনি দি লৈছোঁ নাৰিকলৰ সৈতে। এইখিনিও ভাজি নাৰিকলখিনি ভাজি লোৱাৰ পিছত পাউডাৰ গাখীৰ আৰু চেনিখিনি দি ল'লোঁ। চেনিখিনি যিহেতু ডাঙৰ ডাঙৰ দানা, সেইকাৰণে চুজিখিনিও এতিয়া দি ল'ম আৰু চেনিখিনি গলি নোযোৱালৈকে ল' ফ্লেমত এইখিনি ভাজি ল'ম। একেবাৰে শেষত অলপমান গৰু গাখীৰ দি ল'লোঁ আৰু গোটেইখিনি ভালকৈ মিক্স কৰি নমাই ল'ম। এতিয়া ময়দাখিনি হাতেৰে অলপমান ভালকৈ মঠি ল'ম আৰু ইয়াৰ পৰা সৰু সৰুকৈ বল বনাই ল'ম। গোটেইখিনি ময়দাৰে এয়া মই বল বনাই ল'লোঁ আৰু এতিয়া শুকান ময়দা অলপমান লগাই লৈ এনেদৰে বেলি লৈছোঁ। বেছি পাতলো কৰিব নালাগে আৰু বেছি ডাঠো কৰিব নালাগে ৰুটিখন। এয়া মই এনেকৈ পুৰটো দি লৈছোঁ আৰু এয়া পিঠা বনোৱা এইটোত এনেদৰে বনালে খুব ধুনীয়া হয় দেখিবলৈ আৰু সোনকালে বনাব পাৰি। পুনৰ এখন এনেদৰে বনাই লৈছোঁ। এয়া চাওক, এনেদৰে মই গোটেইখিনি ময়দাৰে পিঠা ৰেডি কৰি ল'ম। এয়া মই গোটেইখিনিৰে এনেদৰে বনাই ল'লোঁ। কেৰাহীত ৰিফাইণ্ড তেল দি মিডিয়াম হিটত ৰিফাইণ্ডখিনি গৰম কৰি লৈছোঁ। তেলখিনি খুব গৰম কৰি ল'ব নালাগে, মিডিয়াম হিটত গৰম কৰি ল'লে পিঠাখিনি পুৰি নোযোৱাকৈ ধুনীয়াকৈ ভাজি ল'ব পাৰি। এয়া দেখিছে মই এনেদৰে ভাজি লৈছোঁ। আৰু
চাওকচোন কেনেকুৱাকে পিঠাকেইখন ফুলিছে। পূজাৰ বতৰত এনেদৰে ঘৰতে গুজিয়া বনাই খাব আৰু ৰেচিপিটো ট্ৰাই কৰি চাব বুলি আশা কৰিলোঁ। এনেদৰে মই গোটেইখিনি গুজিয়া ভাজি ল'ম। চাওকচোন এইকেইখনো কেনেদৰে ফুলি উঠিছে। ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পুনৰ মই তিনিখন এয়া কেৰাহীত দি লৈছোঁ আৰু ঠিক একেধৰণে গোটেইখিনি ভাজি ল'ম। গোটেইখিনি গুজিয়া ভাজি ৰেডি হৈ গ'ল। এই গুজিয়াকেইখন দুই তিনিদিনলৈকে খাব পাৰি। ৰেচিপিটো কেনেকুৱা পালে জনাব। যদি ভাল পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কোনোবা যদি নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ' চাই আছে, চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। লগতে কাষতে থকা বেল আইকনটো অল কৰি দিব, তেতিয়াহে মোৰ সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। পুনৰ সকলোকে শাৰদীয় দুৰ্গা উৎসৱৰ শুভেচ্ছা জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। বাই বাই।